गोसाइगावआव दुलाराय सावथाल फरायसा आफादनि मटरसाइकेल सालायनानै आसाम सरकारनि बेरेखायै धरना आसाम हादरसानाङै थांनानै थानाय सावथाल हारिखौ सा जनगोष्ठी एबा हारिजों गोरोब होनो थाखाय गिबि मन्त्री डक्टर हेमन्त विश्व शर्मानि बिथांखि लानायखौ गनायनानै लानो हायाखै आदिवासी हारिनि गुबुन गुबुन आफादफोरा दिनै गोसाइगाव महकुमानि सिङाव थानाय सावथाल फरायसा आफाद गोसाइगाव जिल्लानि बान्जायनायाव गुदि मावखुलिनिफ्राय गोसाइगाव नोगोर गसुगाव सराइबिल बालागाव लामाजों मटरसाइकेल सालायनानै गोख्रोङै आसाम सरकारनि हेंथायै होजिख्रावनानै बेरेखा धरना लायो। आरो दुलाराय सावथाल फरायसा आफादनि दाबिफोरखौ गनायनानै लायाब्ला फैबाय थानाय सानफोराव आरोबाव गोख्रोंसिन सोमावसारनायनि राहा लामा फोरमायदों गाहाय नेहाथारि श्रीमान सरेन बिथाङा। गसाइगावनिफ्राय सनाराम मुसाहारिनि रादाब। मूल उद्देश्यटो आपुनि ক'ব ল। আজি হদলচত্র ছাত্রহন্তাই গোসাইগাঁও মহকুমাত বাইক ৰেলী আয়োজন কৰিছো আৰু এই বাইক ৰেলীৰ যোগেদি অসমৰ মুখ্যমন্ত্রীক আমি দাবী জনাব বিচাৰিছো যে অসমত থকা খিলঞ্জীয়া চৰতালসকলক উত্তৰ বছৰে আপোনালোকে চাহ জনগোষ্ঠী হিচাপে নামাকৰণ কৰিলে আৰু বৰ্তমানে যি নামাকৰণ কৰাৰ পৰিকল্পনা অসম চৰকাৰে ৰচিছে তাৰ বিৰোধিতাৰে হদলচত্র ছাত্রহন্তাই আজি এই বাইক ৰেলী আয়োজন কৰিছো আৰু এই বাইক ৰেলীৰ যোগেদি অসমত থকা সুখে কোণে থকা খিলঞ্জীয়া চাওতালসকলক বাৰ্তা দিব বিচাৰিছোঁ যে অসম চৰকাৰ এনেকুৱা এজন চৰকাৰ যি চৰকাৰে 70 বছৰে চাওতাল জনগোষ্ঠীক গোলামীৰ নিচিনা স্বাধীন দেশৰ পৰাধীন নাগৰিক নিচিনা আপোনালোকক ব্যৱহাৰ কৰিলে সেই চৰকাৰে আকৌ চাওতাল জনগোষ্ঠীক চাহ জনগোষ্ঠী নামাকৰণ কৰি চাওতাল জনগোষ্ঠীৰ যি সাংবিধানিক জনজাতিকৰণৰ অধিকাৰ চাওতাল জনগোষ্ঠীৰ যি ভূমিৰ অধিকাৰ আৰু চাওতাল জনগোষ্ঠীৰ যি ভাষাৰ অধিকাৰ সেই অধিকাৰৰ পৰা বঞ্চিত কৰি অকল আমাক সুযোগ সুবিধা দি আমাৰ মাজত এক কঠিন ৰাজনীতি আৰম্ভ কৰিছে আৰু সেই ৰাজনীতিক আমি বিৰোধিতাৰে আৰু সেই ৰাজনীতিৰ পৰা মুক্ত পাবৰ কাৰণে আজি হদলচত্র ছাত্রহন্তাই 12টা কৈ দল সংগঠনক একত্ৰিত কৰি এই এক মঞ্চ গঠন কৰি চাওতাল জনগোষ্ঠীৰ প্ৰতি এক নতুন এক সংগ্ৰামৰ আবিৰ্ভাৱ বা সৃষ্টি কৰিবলৈ ওলাইছে। এই বিষয়ত আপোনালোকে বহুতবাৰ প্ৰতিবাদ কৰাৰ পিছতো চৰকাৰে কোনো গুৰুত্ব দিয়া দেখা পোৱা নাই, আপুনি কি ক'ব? চাওক, আমি সকলোৱে জানো অসমত থকা সমূহ জনগোষ্ঠীৰ যিখিনি ইতিহাস যদি চাবলৈ যাওঁ সকলোৱে ইতিহাস সকলো জনগোষ্ঠীৰে ইতিহাস কিন্তু সুকীয়া সুকীয়া কিন্তু সকলো জনগোষ্ঠীৰে সংগ্ৰাম পন্থা কিন্তু কিন্তু একেই। অসম চৰকাৰে যেতিয়ালৈকে ইয়াত সুহস্ত্ৰ সংগ্ৰাম সৃষ্টি নহয় তেতিয়ালৈকে কিন্তু কাৰো কণ্ঠ অসম চৰকাৰে বুজি নাপায়। এইখিনি কিন্তু ইমান দিনে সংগ্ৰামকৰ্মী আমি উপলব্ধি কৰিব পাৰিছোঁ। যদি এই পৰিস্থিতি সৃষ্টি হয় তাৰ কিন্তু তাৰ বাবে কিন্তু অসম চৰকাৰ জগৰীয়া হ'ব। আমি গণতান্ত্ৰিকভাৱে সুচাৰুৰূপে আমি সংগ্ৰামখিনি আগবঢ়াই লৈ গৈ আছোঁ। যদি ইয়াতো যদি অসম চৰকাৰ ক্ষান্ত নহয় যদি এই চাওতাল জনগোষ্ঠীক চাহ জনগোষ্ঠীৰ নামাকৰণৰ নামত যদি ভয়ংকৰ পৰিস্থিতি সৃষ্টি হয় তাৰ কাৰণে কিন্তু অসম চৰকাৰ জগৰীয়া হ'ব। আৰু এইখিনি সময়ত আমি হদল চাওতাল ছাত্ৰহন্তাই আপোনাৰ মিডিয়াৰ যোগেদি এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ যে অসম চৰকাৰে বুজা উচিত, অসম চৰকাৰে উপলব্ধি কৰা উচিত যে 70 বছৰে অসমত সসন্মানে জীয়াই থকা চাওতালসকলক এতিয়া যদি চাহ জনগোষ্ঠী হিচাপে নামাকৰণ দিব বিচাৰিছে ইয়াৰ পৰিণাম কিন্তু ভয়ংকৰ হ'ব আৰু ইয়াৰ কাৰণে যিকোনো পৰিস্থিতি কিন্তু অসম চাওতাল জনগোষ্ঠীয়ে মুখামুখি কৰিব। প্ৰথম কথা হ'ল চাওতাল জনগোষ্ঠীৰ জাতিগত প্ৰমাণ পত্ৰ দিবৰ কাৰণে যি চাহ জনজাতি জাতীয় সন্মিলনীক দায়িত্ব প্ৰদান কৰিছে বনিয়াৰ হাতত চাওতাল জনগোষ্ঠী কিন্তু গতাই নিদিব, ইয়াৰ পৰিণতি কিন্তু ভয়ংকৰ হ'ব। চাওতাল জনগোষ্ঠীৰ ওপৰত যি ৰাজনীতি কৰিলে কৰিলে এতিয়া চাওতাল জনগোষ্ঠীৰ ওপৰত ৰাজনীতি কৰা বন্ধ কৰক। চাওতাল জনগোষ্ঠীৰ নিচিনা ক্ষুদ্ৰ দৰিদ্ৰ জনগোষ্ঠীৰ ওপৰত ৰাজনীতি কৰি অসম চৰকাৰে কোনোদিন উন্নতি লাভ কৰিব নোৱাৰে, কোনোদিনেই ভাৰতৰ এক আগশাৰীৰ ৰাজ্য বনাব নোৱাৰে, এইটো স্পষ্ট কথা। আমাৰ নিচিনা দুখীয়া দৰিদ্ৰৰ কথা আৰু সাংবিধানিক অধিকাৰ যুক্তিসংগত কথাবিলাক বিচাৰ বিবেচনা কৰি চাওক, কাৰণ গতাই নিদিব, ইয়াৰ পৰিণতি কিন্তু ভয়ংকৰ হ'ব। চাওতাল জনগোষ্ঠীৰ ওপৰত যি ৰাজনীতি কৰিলে কৰিলে এতিয়া চাওতাল জনগোষ্ঠীৰ ওপৰত ৰাজনীতি কৰা বন্ধ কৰক। চাওতাল জনগোষ্ঠীৰ নিচিনা ক্ষুদ্ৰ দৰিদ্ৰ জনগোষ্ঠীৰ ওপৰত ৰাজনীতি কৰি অসম চৰকাৰে কোনোদিন উন্নতি লাভ কৰিব নোৱাৰে, কোনোদিনেই ভাৰতৰ এক আগশাৰীৰ ৰাজ্য বনাব নোৱাৰে, এইটো স্পষ্ট কথা। আমাৰ নিচিনা দুখীয়া দৰিদ্ৰৰ কথা আৰু সাংবিধানিক অধিকাৰ যুক্তিসংগত কথাবিলাক বিচাৰ বিবেচনা কৰি চাওক, কাৰণ চাওতাল জনগোষ্ঠী এইটো জন্মগত অধিকাৰ, ইয়াৰ কাৰণে কোনো নতুনকৈ সংগ্ৰাম কৰাৰ কোনো প্ৰয়োজন নাই। চাওতাল জনগোষ্ঠীক চাহ জনগোষ্ঠীৰ সুযোগ সুবিধা প্ৰদান নকৰি চাওতাল খিলঞ্জীয়া চাওতালসকলৰ সাংবিধানিক অধিকাৰ জনজাতি পূৰণ প্ৰদান কৰক আৰু ইয়াক যদি চাহ জনগোষ্ঠী হিচাপে চাওতাল জনগোষ্ঠীক প্ৰমাণ পত্ৰ দিয়া হয় তেতিয়াহ'লে ইয়াক কিন্তু অসম চৰকাৰেও যিকোনো পৰিস্থিতিৰ মুখামুখি কৰিব লাগিব গণতান্ত্ৰিকভাৱে আৰু চাহ জনজাতি জাতীয় সন্মিলনী কিন্তু ইয়াক কোনোদিনে নিজৰ কাৰ্যসূচী ভালকৈ ৰূপায়ণ কৰিবলৈ নোৱাৰিব। আমি অসম চৰকাৰক আহ্বান জনাইছোঁ সময় থাকোঁতেই
আলোচনা মেজলৈ আমাক মাতক আমি আলোচনা কৰি জনগোষ্ঠীটোৰ সমস্যাটো সমাধান কৰিবলৈ আগ্ৰহী আৰু অসম চৰকাৰে তাক তাৰ প্ৰতি যদি সহায় নিদিয়ে এই সাউতাল জনগোষ্ঠীৰ উত্তৰ বছৰে যে হুকন কৰা হৈছে প্ৰবঞ্চনা কৰা হৈছে আৰু অধিকাৰৰ পৰা যে বঞ্চিত কৰা হৈছে এই বাৰ্তাটো আৰু চাহ জনগোষ্ঠী হিচাপে যে অধিকাৰ দিব বিচাৰিছে সুযোগ সুবিধা দিব বিচাৰে এই বাৰ্তাটো কিন্তু আমি দিল্লীলৈকে পঠিয়াবৰ কাৰণে আজি হদৌ সকল ছাত্ৰ সন্থাই একেবাৰে তৎপৰ হৈ আছো আৰু ইয়াৰ বাবে বৃহত্তৰ আমি সংগ্ৰাম কাৰ্যসূচী লৈছোঁ এতিয়ালৈ ইতিমধ্যে আপোনালোকে গম পাইছে যে বাইক ৰেলী নিচিনা ৰেলী আজি অসমৰ বৃহত্তৰ অঞ্চলত হৈ আছে আৰু কাইলৈ কোকৰাঝাৰত হ'ব বাস্কাত হ'ব তাৰপিছত আকৌ চৰাইদেউ ডিব্ৰুগড় আছেই এইখিনি এৰিয়াত হ'ব যদি এইখিনি যদি অসম চৰকাৰ মান্তি নহয় পৰৱৰ্তী আমাৰ কাৰ্যসূচী মতে আমি সাংস্কৃতিক শোভাযাত্ৰা কৰিম আৰু এই সাংস্কৃতিক শোভাযাত্ৰাত অসম চৰকাৰক দেখাবলৈ চেষ্টা কৰিম যে চাওতাল জনগোষ্ঠীৰ ভাষাৰ পৰা সাহিত্য কলা কৃষ্টি সুকীয়াকৈ হয় নে নহয় আৰু ইয়াৰ পৰাও যদি অসম চৰকাৰ মান্তি নহয় তেতিয়াহ'লে তাৰ পৰিস্থিতি ভয়ংকৰ হ'ব আৰু এই সংগ্ৰামটো গণতান্ত্ৰিকভাৱেই আমি আগবঢ়াই লৈ যাম।